ধৰি লওক বোলে কিবা আঁচনিৰ বিষয়েও জানিব বিচাৰিছে এটা ধৰি লওক মই টাইপ কৰিলো তো কিবা হ্যাক হোৱা অপচন নেকি এটো আমি ইউজ কৰিলে আমি কিবা ধৰি লওক আমাৰ WhatsApp টো হ্যাক হৈ যাব নি বা একাউণ্টটো ডিলিট হৈ যাব নি WhatsApp যদি আপোনালোকে ইউজ কৰে তেনেহলে আজি এই ভিডিওটো আপোনালোকে ভালদৰে মন দি চাব আপোনালোকক WhatsAppৰ এটা নতুন ফিচাৰ্ছৰ বিষয়ে কম যেটো সকলোৱে লাভ কৰিলে কিন্তু এতিয়ালৈকে বহুতে সেই ফিচাৰ্ছটো ইউজ কৰা নাই আপুনি যদি WhatsApp ইউজ কৰে তেনেহলে WhatsAppত এটা নতুনকৈ এটা ফিচাৰ্ছ আহিছে যেটো আপোনালোকৰ স্ক্ৰিনত আপুনি চাব পাৰে ব্লু টাইপৰ এটা আইকন আহিছে ৰাউণ্ডকে এটো বহুতৰ WhatsAppত আহিছে বহুতে এটো এতিয়ালৈকে লাভ কৰা নাই কিয় লাভ কৰা নাই মই হেতু কৈ দিম কিন্তু এটো বহুতো লোকে ইউজ কৰিব এতিয়াও জনা নাই যে এটো আসলে হয় কি বহুতে ভয়তে ইউজ কৰা নাই যে এটো যদি আমি ইউজ কৰো বা এটো ক্লিক কৰিলে আমাৰ WhatsApp টো কিবা হ্যাক হৈ যাব নি বা WhatsApp টো ডিলিট হৈ যাব নি গতিকে আজি এই ভিডিওটোত আমি ইয়াৰ ওপৰতে আলোচনা কৰিম যে WhatsAppৰ এই যেটো নতুন ফিচাৰ এটো আসলে হয় কি এটো ইউজ কৰি আপোনালোকে বহুত বিলাক নতুন নতুন কিছুমান কাম কৰিব পাৰিব বহুত বিলাক কথা আপোনালোকে শিকিব পাৰিব গতিকে ভিডিওটো মন দি আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাব আৰু WhatsApp টো আপোনালোকে প্ৰথমে আপডেট কৰি ল'ব কাৰণ যিসকল লোকে এই ফিচাৰ্ছটো এতিয়ালৈকে লাভ কৰা নাই মেইন কাৰণটো হৈছে তেওঁলোকে WhatsApp টো এতিয়ালৈকে আপডেট কৰা নাই যদি আপুনি WhatsApp টো আপডেট কৰিলে তেনেহলে আপোনাৰ WhatsApp টো এই যেটো আইকন আছে এই আইকনটো আহি যাব এতিয়া হক ভিডিওটো আৰম্ভ কৰো এতিয়া মই আপোনাক ডাইৰেক্টলি WhatsAppৰ এই ফিচাৰ্ছটো ইউজ কৰি দেখাম আসলটো কেনেকৈ ইউজ কৰিব লাগে ইয়াৰ পৰা আপুনি কি কি সুবিধা লাভ কৰিব পাৰিব WhatsApp টো আপুনি আপডেট কৰি লোৱাৰ পিছত আপোনাৰ হোম সাইডৰ তলৰ ফালে আপুনি আইকনটো দেখিব ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনাৰ ইয়াত ওলাই যাব আস্ক মেটা AI এনিথিং এইটো হৈছে এটা AI ফিচাৰ যেটো জৰিয়তে আপোনালোকে বহুত বিলাক কাম কৰিব পাৰিব ইয়াত লিখি থোৱা আছে মেটা AI গতিকে ইয়াত সব কিছুমান প্ৰশ্ন তেওঁলোকে অলৰেডি দি দিছে যে আপোনালোকে এইবিলাক প্ৰশ্ন সুধিব পাৰে যেনে মই এতিয়া ধৰি লওক এইটো প্ৰশ্ন ক্লিক কৰিম where to watch the T20 World Cup যেটো হৈ গল বাৰু হেকানে এটো নহৰু বেলেগ এতিয়া সুধিম ধৰি লওক ফাস্টেষ্ট T20 বলাৰ্স এটো যদি আমি এতিয়া ক্লিক কৰো আপুনি যেতিয়া প্ৰথম ক্লিক কৰিব ক্লিক কৰতে অলপ টাইম ল'ব ঠিক আছে লগালগ আপোনাৰ মেছেজটো ৰিড নহয় অলপ দে আপোনাৰ টাইম ল'ব আপোনাৰ নেটৱৰ্কটোৰ ওপৰত কথা থাকে কিন্তু ধৰি লওক 2 বা 1.5 মিনিট আপোনাৰ টাইম ল'ব তাৰ পৰা মেছেজটো ডেলিভাৰ হ'ব প্ৰথম যেতিয়া আপোনালোকে ইয়াত মেছেজ কৰিব তেতিয়াহে ইমান টাইম লাগিব তাৰ পৰা ইমান টাইম নালাগে গতিকে আমি অলপ ওয়েট কৰি লওঁ এতিয়া আপুনি চাব পাৰে মোৰ মেছেজটো ডেলিভাৰ হৈ গল গতিকে মেছেজটো ডেলিভাৰ হওঁতে আপোনাৰ 1 পৰা 1.5 মিনিট মান সময় লাগিব মই সুধিছিলো যে ফাস্টেষ্ট T20 বলাৰ্স এতিয়া ফাস্টেষ্ট যিমান T20 বলাৰ্স আছে জাসপ্ৰীত বুমৰাহ হওক বা জছ হেজলউড হওক কিমান বিলাক আছে অষ্ট্ৰেলিয়াৰ ইণ্ডিয়াৰ সাউথ আফ্ৰিকাৰ সকলো বিলাক ইয়াত ওলাই যাব গতিকে এতিয়া এই AI ফিচাৰ্ছটোত এনেকুৱা নহয় যে ইয়াত যিবিলাক প্ৰশ্ন দিয়া আছে সেইবিলাকহে আপুনি সুধিব পাৰিব আপুনি নিজৰ ফালৰ পৰা ইয়াত প্ৰশ্ন সুধিব পাৰিব যেনেকৈ আপোনাৰ যি মনত প্ৰশ্ন হয় আপুনি সুধিব পাৰিব মই এতিয়া সুধিম আৰ্থ টু মুন ডিসটেন্স মানে পৃথিৱীৰ পৰা জুনলৈ ডিসটেন্সটো কিমান হেতু মই এতিয়া সুধিম ইয়াত মই এতিয়া সিম্পলি টাইপ কৰিলো আৰ্থ টু মুন ডিসটেন্স একদম কম সময়ৰ ভিতৰত আপোনাক এই যেটো আনসাৰ আছে এটো দি দিব আপুনি চাব পাৰে কিমান কিলোমিটাৰ কিমান কথা সকল বিলাকে দি দিব লগতে আপোনাক কিছুমান ওয়েবসাইটও ইয়াত ধৰি লওক ৰেফাৰেন্স তেওঁলোকে দিব সাজেষ্ট কৰিব যে আপুনি এই ওয়েবসাইট কিটাত গৈ মিলি আৰু ভালদৰে ইয়াৰ বিষয়ে জানিব পাৰিব গতিকে এতিয়া এই যেটো ফিচাৰ্ছ আছে এই ফিচাৰ্ছটো আপুনি বহুত বিলাক কামত ইউজ কৰিব পাৰে ধৰি লওক আপুনি যদি এজন ষ্টুডেন্ট হয় তেনেহলে ইয়াত মই এতিয়া বলে এছে এখন লিখিব লাগে এছে অন মোবাইল ঠিক আছে মই ইয়াত টাইপ কৰিলো এছে অন মোবাইল বুলি ইয়াত মোবাইলৰ ওপৰত এখন ৰচনা আপোনাক লিখি দি দিব গতিকে এই যিখন ৰচনা থাকিব এখন এনেকুৱা নহয় যে বলে কিবা বেবেৰি বাং হবমান লিখি দি দিলে তেনেকুৱা নহয় সম্পূৰ্ণ জেনুইন কিছুমান বস্তু লিখা থাকিব আপুনি ধৰি লওক কোবাত কিবা দিবলগীয়া থাকিলো ইয়াত কিছুমান বস্তু আপোনালোকে হাল হলনি কৰি ধুনিয়াকে এই ৰচনাখন আপোনালোকে ইউজ কৰিব পাৰিব এতিয়া এনেকুৱা নহয় যে ইয়াত অকল আপুনি প্ৰশ্নহে সুধিব পাৰিব বলে বেলেগ একো কৰিব নোৱাৰে তেনেকুৱা নহয় ইয়াত আপুনি ফটো ক্ৰিয়েট কৰিব পাৰিব আপোনাৰ ধৰি লওক ইমাজিনেশ্যন কিবা এটা আছে বলে এটা পুখুৰীত এজনী ধৰি লওক চৰাই পৰি আছে তাৰ কিনাৰত এটা মানুহে বৰশী বাই আছে এনেকে ধুনিয়াকে যদি আপুনি বস্তুখিনি লিখি দিব পাৰে ইয়াত আপোনাৰ ওলাই যাব মই এটা সিম্পলি যদি টাইপ কৰি দিও ক্ৰিয়েট এ ইউনিক বাৰ্ড ইমেজ এনেকে বুলি মই টাইপ কৰি দিও ক্ৰিয়েট এ ইউনিক বাৰ্ড ইমেজ এন হ'ব লাগিছিল বা মই এই লিখিলো গতিকে তেতিয়া আপোনাৰ যিখন ফটো আছে এজনী মানে ইউনিক চৰাই ফটো এখন ইয়াত ডিজাইন কৰি উলিয়াই দিব অলপ টাইম ল'ব আপোনাৰ ধৰি লওক 1.5 পৰা 2 মিনিট ল'ব মোৰ বাৰু নললে আপুনি চাব পাৰে এই ফটোখন আপোনাৰ ওলাই আছে স্ক্ৰিনত এজনী ইউনিক চৰাই আপোনাৰ ইয়াত ডিজাইন কৰি দিলে কেতিয়াবা কি হয় আমাৰ কিবা প্ৰজেক্ট বনাব থাকিলে কিছুমান ফটো আমি গুগলত বিচাৰি নাপাওঁ বা কপিৰাইট থাকে ফটোবিলাকত বা ফটোখন ইমান হাই কোৱালিটি নাথাকে আপুনি ইয়াত আহি মেলি সিম্পলি নামটো টাইপ কৰি দিলে আপোনাৰ সেই ফটোখন ওলাই যাব কিবা বস্তু আমাৰ এনেকুৱা থাকে যে আমি ধৰি লওক গুগলত সাৰ্চ কৰো কিন্তু আমি এক্সাক্ট বস্তুটো নাপাওঁ কিন্তু ইয়াত যদি আপুনি আহি টাইপ কৰেহি তেনেহলে সকলোবিলাক বস্তু পাব এই যেটো ফিচাৰ্ছ আছে এটো বহুত লাভৰ হয় আপুনি ধৰি লওক বলে কিবা আঁচনিৰ বিষয়েও জানিব বিচাৰিছে এটা ধৰি লওক মই টাইপ কৰিলো PM কিষাণ স্কিম এলিজিবিলিটি ক্ৰাইটেৰিয়া এনেকৈ বুলি যদি মই টাইপ কৰোঁ PM কিষাণ স্কিম এলিজিবিলিটি ক্ৰাইটেৰিয়া ইয়াত আপোনাৰ AI যিমানখিনি বস্তু তাৰমানে ধৰি লওক গোটাব পাৰিব সকলোবিলাক ইয়াত আপোনাৰ উলিয়াই দিব আপুনি চাব পাৰে এলিজিবিলিটি ক্ৰাইটেৰিয়া কি আছে মই ইয়াত টাইপ কৰিছিলোঁ যে PM কিষাণ আঁচনিখনৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া কি ইয়াত ধুনীয়াকৈ তেওঁলোকে লিখি দি দিলে লগতে বহুত কেইটা ৱেবছাইটো দি দিলে যে ৱেবছাইট কেইটাত গৈ আপুনি ইয়াৰ বিষয়ে আৰু ভালদৰে চেক কৰিব পাৰিব যে আঁচনিখনত আপোনালোকে কোন সকলোকে এপ্লাই কৰিব পাৰিব গতিকে এই যেটো ফিচাৰ্ছ দিছে WhatsAppে বহুত এটা ভাল ফিচাৰ্ছ আপুনি বহুত কথা ইয়াৰ পৰা জানিব পাৰিব বহুত বিলাক নজনা কথা আপুনি শিকিব পাৰিব ধৰি লওক বলে আপোনাক হৰৰ ষ্টৰী এটা পঢ়িব লাগে আপুনি সিম্পলি টাইপ কৰি দিব হৰৰ
ষ্টৰি চিম্পলি আপোনাৰ ইয়াত আহি যাব ধৰি লওক আপোনাক বোলে কিবা ভাল চিনেমা কেইখনমান চাবলৈ মন গৈছে বোলে নেটফ্লিক্সটো আছে কিন্তু কি চিনেমা চাম কি ৱেব ছিৰিজ চাম আপুনি বোলে ভাবিয়ে পোৱা নাই চিম্পলি আপুনি টাইপ কৰি দিব বেষ্ট ৱেব ছিৰিজ অন নেটফ্লিক্স এনেকৈ বুলি আপুনি টাইপ কৰি দিয়ে লগালগ আপোনাৰ যিমানবিলাক ধৰি লওক বেষ্ট ৱেব ছিৰিজ থাকিব IMDb যিমানবিলাক ভাল ভাল ৰেটিং দিয়া ৱেব ছিৰিজ থাকিব সকলোবিলাক ইয়াত ওলাই যাব মই এতিয়া যেনেকৈ ওপৰতে এটা শ্বৰ্ট হৰৰ ষ্টৰি বুলি টাইপ কৰিছিলোঁ শ্বৰ্ট এটা হৰৰ ষ্টৰি ওলাই গ'ল তেনেকৈ এতিয়া মই টাইপ কৰিছিলোঁ বেষ্ট ৱেব ছিৰিজ অন নেটফ্লিক্স ইয়াত যিমানবিলাক বেষ্ট বৰ্তমান ৰিচেণ্টলি যিমানবিলাক ধৰি লওক বেষ্ট ৱেব ছিৰিজ আছে সকলোবিলাক ইয়াত ওলাই যাব গতিকে এই যিটো ফিচাৰ্ছ আছে এইটোৰ জৰিয়তে আপোনালোকে বহুতবিলাক কাম কৰিব পাৰিব মই আপোনাক কিন্তু এটা পৰামৰ্শই দিম ইয়াত সকলোবিলাক কাম কৰিব সকলোবিলাক ফটো আপুনি ক্ৰিয়েট কৰক ডিজাইন কৰক আপুনি নিজৰ ইমেজিনেশ্যন লগাই বস্তু ইয়াত বনাওক একো আপত্তি নাই এটা বস্তু আপোনালোকে কেতিয়াও ইয়াত ইউজ নকৰিব সেইটো হৈছে আপুনি কিবা এটা স্বাস্থ্যৰ বিষয়ে জানিবলৈ চেষ্টা নকৰিব ধৰি লওক কিবা আপুনি বোলে আপোনাৰ শৰীৰৰ অংগ পতংগৰ বিষয়ে জানিব বিচাৰিছে বেলেগ কথা কিন্তু ধৰি লওক আপোনাৰ কিবা এটা ৰোগ হৈ আছে তাৰ ট্ৰিটমেণ্ট ল'বৰ কাৰণে এই বস্তুটো ইউজ নকৰিব AI হৈছে এনেকুৱা এটা বস্তু যিটোৱে ধৰি লওক গুগলত যিমানবিলাক ধৰি লওক বস্তু থাকে যিমানবিলাক ৱেবছাইট থাকে ইয়াৰ পৰা যিবিলাক ইনফৰমেশ্যন আছে যিবিলাক জেনুইন ইনফৰমেশ্যন সেইবিলাকে গেডাৰ কৰি দিয়েহি কিন্তু স্বাস্থ্যৰ লগত ৰিলেটেড বস্তু কেতিয়াও আপুনি ইউটিউব গুগলে হওক বা এনেকুৱা ধৰণৰ AI ফিচাৰ্ছ আপোনালোকে ইউজ কৰি জানিবলৈ চেষ্টা নকৰিব বোলে কিবা এটা বেমাৰ হৈছে মই বোলে AI সুধি মেলি বেমাৰটো ঘৰতে ঠিক কৰিম কেতিয়াও আপোনালোকে সেইসমূহ কাম নকৰিব বিপদত পৰিব বাকী আপুনি যি মন যায় আপোনালোকে এই ফিচাৰ্ছটোৰ জৰিয়তে কৰিব পাৰিব AI হৈছে এনেকুৱা এটা বস্তু আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ হৈছে এনেকুৱা এটা বস্তু যিটোৰ জৰিয়তে আপোনালোকে বহুতবিলাক ইউনিক কাম কৰিব পাৰে এছে লিখাই হওক বা কিবা আপুনি ধৰি লওক আপোনাৰ যিটো ৱেবছাইট আছে সেই ৱেবছাইটটো বোলে আপুনি গ্ৰ' কৰিব পৰা নাই কেনেকৈ গ্ৰ' কৰিব লাগিব সেইটোৰ বিষয়ে জানিব পাৰিব থাম্বনেইল এটা বনাব বিচাৰিছে সেইটো বনাব পাৰিব কিন্তু কথাটো হৈছে কি ইয়াত আপুনি যেতিয়া বস্তুখিনি লিখিব প্ৰপাৰলি লিখিব লাগিব যাতে AI বস্তুটো বুজি পায় যদি বুজি নাপায় আপোনাক কিবা বেবেৰিং বা অকণমান আপোনাক বনাই মেলি দি দিব গতিকে আপোনালোকে বস্তুটো ভালকৈ সুধিব আৰু ধৰি লওক আপোনাৰ ল'ৰা ছোৱালী পঢ়োৱাৰ সময়তো যি আমাৰ মাক দেউতাক থাকে তেওঁলোকে কিছুমান কুৱেশ্যন নিজেই বুজি নাপায় গতিকে চিম্পলি যদি আপুনি কুৱেশ্যনটো ইয়াত আনি চাৰ্চ কৰি দিয়েহি লগালগ আপোনাৰ ধুনীয়া এটা কুৱেশ্যন ওলাব আৰু সেই কুৱেশ্যনটো আপুনি চিম্পল ভাষাটো ইয়াত সুধিব পাৰিব বোলে মোক আমুকটো কুৱেশ্যনৰ উত্তৰটো একদম চিম্পল ভাষাত লাগে আপুনি ইয়াত সুধিব পাৰিব কিবা মেথছ এটা সলভ কৰিব পৰা নাই সেইটো আপুনি সুধিব পাৰিব ধৰি লওক কিবা আপোনাক বস্তু এটা ডিজাইন লাগে সেইটো আপুনি পাৰিব বোলে মোক লগো এটা ডিজাইন কৰিব লাগে সেইটো আপুনি ইয়াত বনাব পাৰিব গতিকে সকলোবিলাক বস্তু হোৱাটছআপৰ এই AI ফিচাৰ্ছটোৰ জৰিয়তে আপোনালোকে ইউজ কৰিব পাৰিব গতিকে হোৱাটছআপটো আপুনি আপডেট কৰি লওক আৰু এই AI ফিচাৰ্ছটো আপোনালোকে ইউজ কৰক ভয় খোৱাৰ কোনো প্ৰয়োজন নাই বহুতে ভাবে যে এইটো কিবা হেক হোৱা অপশ্যন নেকি এইটো আমি ইউজ কৰিলে আমি কিবা ধৰি লওক আমাৰ হোৱাটছআপটো হেক হৈ যাব নি বা একাউণ্টটো ডিলিট হৈ যাব নি গতিকে চিন্তা কৰাৰ প্ৰয়োজন নাই যদি আপুনি ফিচাৰ্ছটো এতিয়ালৈকে লাভ কৰা নাই চিম্পলি হোৱাটছআপটো আপডেট কৰক প্লে ষ্ট'ৰত গৈ লগালগ আপুনি এই ফিচাৰ্ছটো লাভ কৰিব এই ভিডিঅ'টো যদি ইনফৰ্মেটিভ লাগিলে ভিডিঅ'টোত লাইক এটা কৰিব চেনেলটোলৈ যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি ল'ব লগতে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ ইনষ্টাগ্ৰামত চাবৰ কাৰণে মোক ইনষ্টাগ্ৰামতো ফ'ল' কৰি লওক তাতো মই বহুতবিলাক ইউনিক নতুন আপডেট মই ৰিলৰ জৰিয়তে আপোনালোকক দি থাকোঁ ইনষ্টাগ্ৰামত যদি আপোনালোকে যাব বিচাৰিছে লিংক ডেছক্ৰিপশ্যনত দি লগ পাম এটা নতুন ভিডিঅ'ত আজিলৈ ধন্যবাদ